हेलो एवरीवन वेलकम टू माय चैनल एमजे खम आज देखो आप लोग जोरहाटर बाघमरा पिकनिक प्लेस तक कि आप लोग सको देखा गति के बर्तमान आसो मैं जोरहाटर मालो पथार मजद बैक रेडी आसे सतीर्थ अभिलाष दत्त तो चलो আমি বাঘমৰা রাস্তাটো ধুলি খালিও উপায় নাই দিয়কচোন সুন্দৰ জায়গা চাবৰ বাবে ইমানটো কষ্ট কৰিবই লাগিব পতন আহি পাই গলো আমি বাঘমৰা এয়া চাওক পিকনিক চলি আছে লগতে আপোনালোকে চাওক ইয়াৰ সৌন্দৰ্য কি ধুনীয়া পৰিৱেশ बोलो इतना बेलेग चाऊंगे आगे जाऊँ अलग रोड तो थका अलग प्रब्लेम आज रिक्सा तो कुला हो गए गति के इन भल ना चाहिए एक हल बाघमरा रेजर्ट घोड़ा खेल কেজন উঠি চলিছে দৌড়িছে লুঠাই ভাল পাওঁ ঘোঁৰাত যিটো ৰূপ লৈছে ঘোঁৰাই লঠিয়ালে মানে নদী পানীত পৰিবগৈ লাগিব গতিকে নুঠো আপোনালোকক দেখুৱাই দিছোঁ ঘোঁৰাটো দৌৰণ যিটো ৰূপ লৈছে মানে নুঠাই ভাল পাওঁ ইয়াৰ ঘোঁৰাত উঠিবলৈ অলপ ইয়াত দিছে নে নিদিয়ে উঠিবলৈ অলপ কষ্ট হয় ফালে ইয়াৰ নাও নাৱত আপুনি ইপাৰ সিপাৰ যাব পাৰে ইয়াত এজনৰ আপ ডাউন হ'ল 50 টকা টিকেট নাৱত 50 টকা ল'ব আপোনালোকে উঠিলে উঠিব পাৰিব এয়া জুবিন হেতু পাইছোঁ আমি চাওক জুবিন হেতু এইখন হ'ল জুবিন হেতু ইয়াত যাবলৈ আপোনাৰ টিকেট কাটিবলৈ টিকেটৰ মূল্য 50 টকা এজনৰ গতিকে আমি এতিয়া নাযাওঁ দলংখনকে আপোনালোকক দেখুৱাই দিছোঁ এবাৰ এইফালে যে আছে এইটো কেম্প এডভেঞ্চাৰ ইয়াত আপুনি আহিলে থাকিব পাৰিব ইয়াত তম্বু দেখিছে এয়া কেম্প হয় এইবোৰ তম্বু ইয়াত দেখিছে চাৰিজনটো ইয়াত কেম্পে আছে কেম্প ৰেষ্টুৰেণ্ট ইয়াৰ ভিতৰতে আছে ইয়াত কিন্তু বগৰী তামাম আছে ইয়াত আহিছে বগৰী লাগি আছে বৰ্তমান বগৰী ইয়াত খাই আপুনি আমনি লাগি যাব তামাম বগৰী আছে চবফালে বগৰীয়ে আছে এতিয়া বলক আগলৈ যাওঁ ইয়াৰ পৰা এইফালে এডাল চাওক এইফালে এডাল ৰছীডালে আপোনাৰ ইয়াৰ পৰা
ইপাৱলে উলমি যাব পাৰিব ইয়াৰ পৰা আপোনাৰ উলমি উলমি গৈ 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 তাত পৰিবগৈ ইয়াৰ এণ্ট্ৰি ফিজ হ'ল 150 টকা মানে উঠিবলৈ আপোনালোকে 150 টকা দিব লাগিব এজনৰ বহুত হে পইচাটো ইয়াত 150 টকাত এইডালত উলমি গৈ কিন্তু কি কৰিব ইয়াত উঠাও এটা মজা বেলেগ ন গতিকে 150 টকা দিলেও উঠিব লাগিব আমি নুঠোঁ বাৰু গতিকে আপোনালোক যদি আহে টিকেটৰ প্ৰাইচটো কৈ দিছোঁ উঠি চাব পাৰে এবাৰ চাওক পিকনিক তামাম চলি আছে আজি আজি বুলিয়ে নহয় এইকেইদিন আপোনাৰ জানুৱাৰী মাহটো ডিচেম্বৰ লাষ্টৰ মাহৰ পৰা জানুৱাৰী লাষ্টলৈকে বুলিব পাৰি তামাম পিকনিক চলিব ইয়াত গতিকে আহি যাওক বাঘমৰা খুব ধুনীয়া প্লেচ হয় চাবলগীয়া পিকনিক খাবলগীয়া বগৰী মাজে মাজে আহি আছোঁ প্লেচটো অলপ ডাঙৰ কিন্তু মানে বহুত ডাঙৰ এৰিয়া হয় এইটো বগৰী তামাম আছেহে ইয়াত আকৌ গৈছোঁ এবাৰ তামাম বগৰী আছে খাবলৈ কেনেকুৱা হ'ব এতিয়ালৈকে এটাও টেষ্ট কৰি চোৱা নাই বাৰু লাষ্টলৈ এটা টেষ্ট কৰি চাব লাগিব কেনেকুৱা হয় ইয়াৰ টেষ্ট অঞ্চলটো পৰা এতিয়া আমি শেষৰ পৰ্যায় পাই গৈছোঁহি পানী চাওক কিমান ধুনীয়া হয় সেউজীয়া একদম অ'কে গাইছ এতিয়া বাঘমৰা আমি পিকনিক প্লেচৰ পৰা ওলাই আহিলোঁ ভিডিঅ'টো এতিয়া সামৰণি মাৰিম কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিলে নাপাহৰিবই গতিকে ধন্যবাদ।